সুপ্রভাত প্রিয় দর্শক, পোনপ্রথমে আজি দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব তাৰ কিছু আভাস লৈ আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ বহাগ মাহৰ 4 তাৰিখ মঙলবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ এপ্ৰিল মাহৰ 18 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ ত্ৰয়োদশী তিথি, দিনৰ 12:29 চলি থাকিব। আজি নক্ষত্ৰ হৈছে উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ, ৰাত্ৰি 12:28 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 5:58, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:42:10। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ হ'ব মনুষ্যগণ, গৰু ৰস্তি অগ্নিযোগ হ'ব, অষ্টোত্তৰীমতে শুক্ৰ দশা লাভ কৰিব আৰু বিংসোত্তৰীমতে শনি দশা লাভ কৰিব। কিন্তু ৰাত্ৰি 11:28 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু দেৱগণ হ'ব হাতী ৰস্তি আৰু বিংসোত্তৰীমতে বুধৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 12-দিনীয়া দুৰ্ভগা যোগ পাব, কিন্তু ৰাত্ৰি 12:28 যোৱাৰ পিছত যদি আদ্যৰিত হয় তেতিয়াহ'লে কিন্তু 45-দিনীয়া দুশীলা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 2:35 পৰা 4:11, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 7:27 পৰা 10:03, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে আপোনালোকে এইখিনি সময়ত আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভ কৰাটো আপোনালোকৰ বাবে অতিকে লাভপ্ৰদায়ক হ'ব। আজি দেশ হ'ল থাকিব উত্তৰ দিশত, গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ অৱশ্যে আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। আৰু বৰ্তমান আপুনি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেই ঠাইখিনিৰ নামো কমেণ্ট বক্সৰ জৰিয়তে জনাব বুলি আশা ৰাখি ভিডিঅ'টো পোনপ্ৰথমে আজি আৰম্ভ কৰিছোঁ। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজি কোনো তীৰ্থস্থান নতুবা কোনো আধ্যাত্মিক স্থললৈ যাত্ৰাৰ যোগ দেখা পোৱা গৈছে, তীৰ্থ ভ্ৰমণৰ যোগ আজি কিছু দেখা গৈছে। সন্ধিয়াৰ সময়ত আপোনাৰ কিবা কাৰণবশতঃ খৰচ অকণমান বৃদ্ধি আজি পোৱা দেখা যাব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও ইৰেষি ব্যক্তিসকলৰ আজি ঘৰুৱা ক্ষেত্ৰত বৰ বিশেষ দিনটো শুভভাৱে পাৰ নহ'ব। কিবা কথাক লৈ হয়তো কাৰোবাৰ সৈতে মতভেদৰো সম্ভাৱনা আহি পৰিব পাৰে, গতিকে যিমান পাৰে আপুনি পাৰিবাৰিক ক্ষেত্ৰত গুৰুত্ব ৰাখিব। দিনটো কিন্তু আপোনাৰ প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভদায়ক, কিন্তু নিজৰ খং ৰাগ অকণমান নিয়ন্ত্ৰণ কৰাটো ভাল হ'ব। কোনো কথাক লৈ আপোনাৰ খঙৰ পৰিমাণ হঠাৎ বাঢ়িব পাৰে। কৰ্মক্ষেত্ৰত আপোনাৰ প্ৰতিদ্বন্দ্বীয়ে হয়তো আপোনাৰ বিপক্ষে কিবা কথা ক'ব পাৰে, গতিকে কৰ্মক্ষেত্ৰত শত্ৰুৰ পৰা নতুবা বিপক্ষৰ পৰা অকণমান সতৰ্ক হৈ চলিব। ছাত্ৰ ছাত্ৰীসকলে আজি পঢ়া শুনাত বৰ বিশেষ গুৰুত্ব দিয়া দেখা নাযায়, কিয়নো পঢ়া শুনাৰ বিপৰীতে তেওঁলোকে খেলা ধূলা নতুবা অন্য মনোৰঞ্জন ক্ষেত্ৰত দিনটোৰ অধিক সময় পাৰ কৰাৰ বাবে এওঁলোকৰ বিশেষকৈ বিদ্যাৰ্থীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত বৰ বিশেষ আজি মন নবহিব। বাকী অৱশ্যে অন্য সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 3 আৰু শুভ ৰং হ'ব কমলা। বেশ ৰাশি ব্যক্তিসকলৰ হাতত আজি বৰ বিশেষ ধন টকা পইচা নাথাকিব, কিন্তু ডাঙৰৰ পৰা উপদেশ ল'লে আপোনাৰ হাতত কিছু ধনৰ আগমন হ'ব, গতিকে ডাঙৰ উপদেশ লোৱাটো আপোনাৰ বাবে আজি ভাল হ'ব। ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলৰ নতুন কামৰ প্ৰতি এওঁলোকৰ আজি মন যাব পাৰে, নতুন কামত
এলোকৰ আকৰ্ষণ আজি বৃদ্ধি পাব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ আজি সমাজত মান সন্মানৰ লগে লগে এওঁলোকৰ সমাজত প্ৰতিষ্ঠা প্ৰাপ্তিৰো আজি যোগ দেখা পোৱা গৈছে। খুব দিনটো হাঁহি ধেমালি ফূৰ্তি ফাৰ্তাৰ মাজেৰে পাৰ হ'ব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি কিবা কাৰণবশতঃ সম্পৰ্কত অকণমান দূৰত্ব বাঢ়িব পাৰে। পুৰণা পাবলগীয়া ধন প্ৰাপ্তিৰো আজি কিছু সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো সময়ৰ অকণমান অপব্যৱহাৰ হ'ব পাৰে। কৰিবলগীয়া কাম আজিৰ দিনটোত নকৰি অন্য কিবা কামত ব্যস্ত থকাৰ বাবে কৰিবলগীয়া কাম আপোনাৰ কিবা বাকী ৰ'ব পাৰে, কিন্তু শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও আজিৰ দিনটো আপোনাৰ শুভভাৱে পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে এওঁলোকৰ থাকিব 2 আৰু শুভ ৰং হ'ব ৰঙা। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি কোনো উৎসৱ পাৰ্বণত অংশগ্ৰহণৰ যোগ এওঁলোকৰ দেখা পোৱা গৈছে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি নিজৰ ক্ষমতাসমূহ আজি অদৰকাৰী ক্ষেত্ৰত যিমান পাৰে আপুনি প্ৰয়োগ নকৰিব, কিয়নো কৰিব নলগীয়া ক্ষেত্ৰত আপুনি ক্ষমতাৰ আজি কিছু প্ৰয়োগ কৰা দেখা যাব, যাৰ বাবে এই ৰাশিৰ ব্যক্তিসকলৰ আজি কৰিবলগীয়া কাম হয়তো কিবা বাকী ৰ'ব পাৰে, কিন্তু ব্যৱসায় বাণিজ্যৰ ফালৰ পৰা আপোনাৰ দিনটো আজি অতি লাভপ্ৰদায়ক হ'ব। ধন সম্পত্তি বৃদ্ধি পাব। বিদেশত নতুবা ঘৰৰ পৰা বাহিৰত যদি আপুনি ব্যৱসায় বাণিজ্য কৰে তেতিয়াহ'লে অকণমান সতৰ্ক হোৱাটো অৱশ্যে কিছু ভাল হ'ব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ, কিন্তু প্ৰিয়জনৰ পৰা কিবা হয়তো প্ৰেছাৰ আপোনাৰ ওপৰত পৰিব পাৰে, খৰচৰ মাত্ৰাও অকণমান বঢ়া দেখা যাব, কিন্তু সকলোৰে সৈতে সুসম্পৰ্ক গঢ়ি উঠিব। আনক এই ৰাশিৰ ব্যক্তিসকলৰ আজি কিবা উপহাৰ দিবলগীয়া হ'ব পাৰে, কিয়নো কোনো কথাবশতঃ কোনো কাৰণবশতঃ আপুনি আনক কিবা হয়তো দিবলগীয়া হ'ব পাৰে। ঘৰৰ সৰু সুৰা পৰিৱৰ্তন হ'ব, ঘৰত হয়তো কিবা মেৰামতি নতুবা গৃহ নিৰ্মাণৰ কাম আজি ঘৰত আপোনাৰ চলি থাকিব পাৰে। বাকী অন্য সকলো ফালৰ পৰা শুভ। আজি বিদ্যাৰ্থীসকলৰো মন কিছু আনন্দিত হৈ থকা দেখা যাব। বাকী শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে থাকিব আজি 9 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি বন্ধুৰ পৰা সহায় লাভ কৰিব, লগতে এই ৰাশিৰ ব্যক্তিসকলৰ মনত আজি অতি সোনকালে ধন উপাৰ্জন কৰাৰ কিছু ইচ্ছা আহিব পাৰে। কেনেকৈ ধন অতি সোনকালে উপাৰ্জন কৰিব পাৰি এনেধৰণৰ ইচ্ছা হয়তো আপোনাৰ মনত আজি আহিব পাৰে। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও আজি অৱশ্যে দিনটো আপোনাৰ শুভভাৱেই পাৰ হ'ব। পৰিয়ালৰ কিবা দায়িত্ব নতুবা প্ৰয়োজনীয় কাম আপুনি কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ বহুদিন লগ নোপোৱা কোনো বন্ধুৰ সৈতেও আপোনাৰ যোগাযোগ হ'ব পাৰে। বহুদিন লগ নোপোৱা পুৰণি বন্ধুৰ সৈতে আপোনাৰ আজি যোগাযোগ হোৱাৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। আজি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰাও আপুনি ভবামতে আপোনাৰ ব্যৱসায় আগবাঢ়ি যাব নতুবা ব্যৱসায়ত লাভ হ'ব, গতিকে খুব শুভভাৱেই দিনটো আপোনাৰ ব্যৱসায়ত পাৰ হ'ব। চাকৰি বাকৰিৰ লগত জড়িত হৈ থকা ব্যক্তিসকলেও কৰ্মক্ষেত্ৰত নিজৰ প্ৰতিভা দেখুৱাব পাৰিব, গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও অতি সুন্দৰভাৱে দিনটো পাৰ হ'ব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি বিবাহিতসকলৰ বাবেও শুভ, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আৰ্থিক ক্ষেত্ৰত হয়তো প্ৰয়োজনীয় সময়ত আপোনাৰ হাতত পইচাৰ অকণমান ধন টকা পইচাৰ অভাৱ কিছু অনুভৱ আপুনি কৰিব পাৰে। ইয়াৰ লগতে এই ৰাশিৰ ব্যক্তিসকলৰ শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও আজি শুভভাৱে দিনটো পাৰ হ'ব। আজি অৱশ্যে শুভ সংখ্যাই এওঁলোকৰ বাবে থাকিব 4 আৰু শুভ ৰং হ'ব বগা। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি সুস্বাদু ভোজন খোৱাৰ সুবিধা ক'ৰবাত লাভ কৰিব, লগতে সামাজিক কাম কাজ সমাজৰ কিবা ক্ষেত্ৰত এওঁলোকৰ অংশগ্ৰহণৰ যোগো দেখা গৈছে। আজি ধন ক'ৰবাত সঞ্চয় কৰি ৰখাটো আপোনাৰ বাবে অনাগত দিনৰ বাবে ভাল হ'ব। আজি ধন সঞ্চয় কৰক, সেই সঞ্চয় কৰা ধনে আপোনাক অনাগত দিনত কিছু সহায় কৰিব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকল অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব। কোনো ক্ষেত্ৰত শত্ৰুৱে আপোনাক কিছু অপকাৰ কৰিব বিচাৰিব পাৰে, গতিকে কিছু সতৰ্ক হৈ চলক। আজি আনক কিবা সা সামগ্ৰী এওঁলোকে দি দিব
বিচাৰিব পাৰে, অৰ্থাৎ দান কৰাৰ ইচ্ছা এওঁলোকৰ আজি মনত উদয় হোৱা দেখা যাব। ঘূৰা ফুৰা কৰিও এওঁলোকে আজি যথেষ্ট সুখী অনুভৱ কৰিব, কিয়নো দিনটোৰ কোনো নহয় কিবা নহয় কোনো নহয় কোনো সময়ত এওঁলোকে ক'ৰবাত ফুৰিব যাবলগীয়াও হ'ব পাৰে। নতুন চিন্তাধাৰা, নতুন নতুন টেকনিক এওঁলোকৰ মনত আজি অহা দেখা যাব। আজি ডাঙৰৰ পৰা আশীৰ্বাদ, উপদেশ প্ৰাপ্তিৰ আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে লক্ষ্য কৰিলে সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি সকলো ফালৰ পৰা শুভ আৰু মংগলময়ভাৱেই দিনটো পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 2 আৰু শুভ ৰং হ'ব ৰঙা। কন্যা ৰাশি, কন্যা ৰাশি ব্যক্তিসকলক ঘৰৰ বাহিৰত যদি এওঁলোকৰ কিবা সা সম্পত্তি আছে, তেনে সা সম্পত্তিৰ ফালৰ পৰা আপোনাৰ লাভৰ আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে গোটেই দিনটোৱে আপোনাৰ বাবে আজি লাভদায়ক হ'ব। আজি সকলোকে অতি সোনকালে বিশ্বাস অৱশ্যে আপুনি কৰি নল'ব, কিয়নো আনক অতি সোনকালে বিশ্বাস কৰাটো আপোনাৰ বাবে আজি ভাল নহয়, হয়তো বিশ্বাসঘাতকতা কোনোবাই কৰিব পাৰে। গতিকে অকণমান গুৰুত্ব ৰখাটো আপোনাৰ বাবে ভাল হ'ব। আজি ছ'চিয়েল মিডিয়াত অকণমান এক্টিভ হৈ থকা দেখা যাব কন্যা ৰাশিৰ ব্যক্তিসকলক। আজি ব্যৱসায় বাণিজ্যৰ ফালৰ পৰাও আপুনি মনে বিচৰা ধৰণেই আগবাঢ়িব পাৰিব, বিশেষকৈ ব্যৱসায়ত। চাকৰি বাকৰি ক্ষেত্ৰৰ ফালৰ পৰাও এওঁলোকে কৰ্মক্ষেত্ৰত নিজৰ কৰ্মদক্ষতা দেখুৱাব পাৰিব। কৰ্মক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকৰ দিনটো অতি শুভদায়ক, প্ৰতিভা এওঁলোকে কৰ্মক্ষেত্ৰত আজি দেখুৱাব পাৰিব। নতুন চিন্তা, নতুন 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 কাম কৰাৰ ইচ্ছা এওঁলোকৰ মনত আজি বৃদ্ধি পাব। কিন্তু এই বিদ্যাৰ্থীসকলৰ বিশেষ বৰ বিশেষ আজি পঢ়া শুনাত আজি মন বহা দেখা নাযায়, গতিকে শিক্ষাৰ্থীসকলৰ বাবে দিনটো অকণমান মধ্যম। কিন্তু এই ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত কিছু পৰিৱৰ্তন হ'ব। আপুনি একেটা কামতে লাগি থাকিব নোৱাৰিব পাৰে, কিছু সময় যদি এটা কামত লাগি থাকে আন এটা সময়ত আপুনি বেলেগ এটা কামত আজি ব্যস্ত থাকিব লাগিব। গতিকে এনেধৰণে আপোনাৰ দিনটো আজি পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব অৱশ্যে এওঁলোকৰ 1 আৰু শুভ ৰং হ'ব বগা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলৰ মনত আজি অকণমান জেদ ভাৱৰ উদয় হ'ব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি অধিক চিন্তা কৰি নাথাকিব। অধিক চিন্তা কৰি থাকিলে আপোনাৰ হয়তো অকণমান মূৰৰ বিষ যেন অনুভৱ হ'ব পাৰে। কিন্তু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো অতি শুভদায়ক। দীঘলীয়া সময়ৰ পৰা ৰাশিৰ ব্যক্তিসকলে যদি ক'ৰবাত ধন সঞ্চয় কৰিম বুলি ভাবি আছে, আজি কৰিব পাৰে। আপোনাৰ ধন সঞ্চয় কৰাটো আজি কিছু ভাল হ'ব। পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা শুভ, লগতে কোনো বন্ধুৰ আগমনৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। দিনটোৰ শেষৰ ভাগত কোনো বন্ধুৰ হয়তো আগমন হ'ব পাৰে। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত আপোনাৰ বিপক্ষে কোনো ব্যক্তি হয়তো কিবা কথা ক'ব পাৰে, গতিকে কৰ্মক্ষেত্ৰত বিপক্ষ নতুবা শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব। ইয়াৰ বাহিৰে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো খুব সুন্দৰভাৱেই পাৰ হ'ব। মনত এইৰাশিৰ ব্যক্তিসকলৰ আজি কিছু নতুন চিন্তাৰ উদয় হ'ব পাৰে। ধন অৱশ্যে আপোনাৰ সৎপথত খৰচ হ'ব, যদিও খৰচ আজি অকণমান বেছিকৈ দেখা গৈছে, কিন্তু বৰ বিশেষ চিন্তা কৰিব নালাগে। সৎপথতে আপোনাৰ আজি কিছু ধন খৰচ হ'ব। বাকী ৰাশি ব্যক্তিসকলৰ অন্য সকলো ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 3 আৰু শুভ ৰং হ'ব কমলা। এবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজি লিখা পঢ়াত কিছু মন বহিব। অৱশ্যে স্বাস্থ্যৰ অকণমান যত্ন ৰখাটো আপোনাৰ বাবে ভাল হ'ব, গতিকে স্বাস্থ্যৰ কিছু যত্ন ৰাখিব। ধন আপোনাৰ আজি হাতত বৰ বিশেষ সঞ্চয় নহয়, কিন্তু খৰচ যদিও হ'ব সৎপথতে খৰচ হ'ব। বৰ বিশেষ অসৎ পথত আপোনাৰ খৰচ নহয়। এই ৰাশি ব্যক্তিসকলৰ আজি সকলো ফালৰ পৰা সুখ সমৃদ্ধি বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। আজি ব্যৱসায় বাণিজ্য ফালৰ পৰা ব্যৱসায়ত লেনদেন কৰাটো আপোনাৰ বাবে অতিকে লাভদায়ক হ'ব। ব্যৱসায়িকসকলৰ বাবে আজি দিনটো অতি শুভদায়কভাৱে পাৰ হ'ব। আজি বিবাহিতসকলেও প্ৰিয়জনৰ কিছু স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব। আজি এওঁলোকৰ আকৰ্ষণীয় শক্তি বৃদ্ধি পাব, ব্যক্তিত্ব কিছু বিকশিত হ'ব, যাৰ বাবে সকলোৱে এওঁলোকক গুৰুত্ব দিব আৰু মৰম চেনেহ আনৰ পৰা এওঁলোকে লাভ কৰা দেখা যাব।
ইয়াৰ বাহিৰে সেই ব্যক্তিসকলৰ অধিকাৰী ক্ষেত্ৰত ধন খৰচ নকৰিলে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও আপোনাৰ শুভ বুলিয়ে ক'ব পাৰি। কিন্তু অদৰকাৰী ক্ষেত্ৰত যিমান পাৰে আপুনি ধন খৰচ কৰাৰ পৰা দূৰত থাকিব। আজি অন্যবোৰ সকলো ফালৰ পৰা লক্ষ্য কৰিলে দিনটো শুভভাৱেই পাৰ হ'ব। নতুন কিবা কথা আপুনি আজি দিনটো জানিব পাৰিব, নতুন কথা ক'ৰবাৰ পৰা আপুনি আজি জনাৰ সুবিধা আপুনি নিশ্চয় লাভ কৰিব। বাকী শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব আজি 5 আৰু শুভ ৰং হ'ব হালধীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি ৰাজহুৱা কামত অংশগ্ৰহণৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে অদৰকাৰী কিবা কথাই চিন্তাই আপোনাৰ মনত অকণমান কিছু চঞ্চলতা বৃদ্ধি কৰিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ চিন্তা অকণমান কমকৈ কৰিলে দিনটো অতিকে সুন্দৰভাৱে পাৰ হ'ব। ধন যদিও অকণমান খৰচৰ পৰিমাণ বাঢ়িব, আপোনাৰ কোনো কোনো ক্ষেত্ৰত খৰচ অকণমান বেছিকৈ হ'ব পাৰে। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ আজি পৰিয়ালত এওঁলোকে কিবা উপদেশ দিবলগীয়া হ'ব পাৰে, পৰিয়ালত তেওঁলোকৰ আজি প্ৰভুত্ব কিছু বৃদ্ধি পাব। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা অকণমান সতৰ্ক হৈ চলাটো অৱশ্যে ভাল হ'ব, কিন্তু ঋষি ব্যক্তিসকলৰ ক'ৰবাৰ পৰা আজি নিমন্ত্ৰণ প্ৰাপ্তিৰ বিশেষ যোগ দেখা পোৱা গৈছে। কোনোবা ব্যক্তি আপোনাক আজি নিমন্ত্ৰণ দিব পাৰে। লগতে ঋষি ব্যক্তিসকলৰ পিতৃ মাতৃৰ বিগত দিনৰ তুলনাত আজি স্বাস্থ্য উন্নত হ'ব। হয়তো বিগত দিনত অকণমান পিতৃ মাতৃৰ স্বাস্থ্য কিছু দুৰ্বল হৈছিল, আজি কিছু স্বাস্থ্যৰ তেওঁলোকৰ উন্নতি হোৱা দেখা যাব। পুৰণা দিনৰ কোনো কথাই আপোনাক কিছু আৱেগিক কৰি তোলাও দেখা যাব, পুৰণা দিনৰ কোনো কথা আপোনাৰ আজি মনত পৰিব পাৰে। বাকী এওঁলোকৰ বাবে আজি শুভ সংখ্যা অৱশ্যে থাকিব 2 আৰু শুভ ৰং হ'ব ৰঙা। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলে আজি ক'ৰবাত কিবা ধাৰ্মিক কামত আজি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে। আজি যাত্ৰা কৰাটো আপোনাৰ বাবে বৰ বিশেষ শুভ নহয়, যাত্ৰা কৰিলে স্বাস্থ্য অকণমান দুৰ্বল হ'ব পাৰে, গতিকে কমকৈ যাত্ৰা কৰাই আপোনাৰ বাবে ভাল হ'ব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অতি লাভদায়ক। যদি বিদেশত কোনো সম্পৰ্কীয় ব্যক্তি বা ঘৰৰ বাহিৰত ক'ৰবাত কোনো সম্পৰ্কীয় ব্যক্তি থাকে, তেনে ব্যক্তিৰ পৰা কিবা উপহাৰ নতুবা কিবা ভাল খবৰ আজি আপুনি লাভ কৰিব পাৰে। আজি ইৰাশি ব্যক্তিসকলৰ প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, কিয়নো কোনো কথাক লৈ মতভেদৰ অকণমান সম্ভাৱনা আহি পৰিব পাৰে, গতিকে কিছু গুৰুত্ব দিয়াটো আপোনাৰ বাবে ভাল হ'ব। আপুনি আজি ক'ৰবাৰ পৰা পুৰস্কাৰ, সৰু সুৰাভাৱে পুৰস্কাৰ নতুবা কিবা প্ৰশংসা আনৰ পৰা হয়তো আপুনি লাভ কৰিব পাৰে। আজি সকলোৰে সৈতে আপোনাৰ যোগাযোগ ব্যৱস্থা খুব সুন্দৰ হ'ব, খেলা ধূলাত অংশগ্ৰহণৰো আজি পূৰ্ণ সম্ভাৱনা এওঁলোকৰ দেখা পোৱা গৈছে। অৱশ্যে ধন সম্পৰ্কীয় কথাক লৈ কাৰোবাৰ সৈতে অকণমান মতভেদ হ'ব পাৰে, গতিকে কাজিয়া পেচালৰ পৰা দূৰত থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি কৰ্মক্ষেত্ৰত ঋষি ব্যক্তিসকলে ভাল কিবা কাম কৰি দেখুৱাব পাৰিব, অৰ্থাৎ কৰ্মক্ষেত্ৰত আপুনি যি কাম কৰিব সকলোৱে আজি আপোনাৰ গুৰুত্ব সহকাৰে সেই কামৰ প্ৰতি লক্ষ্য কৰা দেখা যাব। পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো বৰ বিশেষ শুভ নহয়, পঢ়া শুনাত বৰ বিশেষ এওঁলোকৰ মন আজি নবহিব। বাকী অৱশ্যে সকলো ফালৰ পৰা দিনটো এওঁলোকৰ বাবে শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 2 আৰু শুভ ৰং হ'ব নীলা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকল আজি কামত অকণমান বেছিকৈ ব্যস্ত থকা দেখা যাব। অৱশ্যে সন্ধিয়াৰ সময়ত পাৰিলে অকণমান বিশ্ৰাম কৰাটো আপোনাৰ বাবে ভাল হ'ব, নহ'লে স্বাস্থ্য কিছু দুৰ্বল হ'ব পাৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা ইৰাশি ব্যক্তিসকলৰ ধন নিশ্চয় লাভ কৰিব, কিন্তু বিগত দিনৰ তুলনাত ইৰাশি ব্যক্তিসকলে আজি ধন অকণমান কমকৈ লাভ কৰা দেখা যাব। ঘৰুৱা ক্ষেত্ৰত সৰু সুৰা পৰিৱৰ্তন হ'ব, ঘৰত কিবা মেৰামতি নতুবা গৃহ নিৰ্মাণৰ কাম আজি ঘৰত চলি থাকিব পাৰে। ইয়াৰ বাহিৰে ইৰাশিৰ ব্যক্তিসকলৰ কিবা আজি ভাল সুবিধা প্ৰাপ্তিৰো অকণমান সম্ভাৱনা আছে, ঘৰত থকাৰ বিপৰীতে ঘৰৰ পৰা ক'ৰবাত যদি যায় তেতিয়াহ'লে কিবা ভাল সুবিধা আপুনি আজি লাভ কৰিব পাৰে। লগতে ইৰাশিৰ ব্যক্তিসকলৰ আজি কিছু কৰ্মক্ষেত্ৰতো অকণমান কামসমূহ পলমকৈ হোৱা দেখা যাব, আপুনি ভবা কামসমূহ
অকণমান দেৰিকৈ হোৱাহে দেখা যাব। গতিকে লৰা ধপৰাৰ মাজত যিকোনো কাম নকৰাই আপোনাৰ বাবে ভাল হ'ব। আকস্মিক আপোনাৰ লাভৰো আজি যোগ কিছু দেখা পোৱা গৈছে। বাকী এৰাশিৰ ব্যক্তিসকলৰ আজি শুভ সংখ্যা অৱশ্যে থাকিব 9 আৰু শুভ ৰং হ'ব গোলপীয়া। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলে আজি মনৰ কথা কোনো ব্যক্তিৰ সৈতে কিছু আলোচনা কৰা দেখা যাব, অৰ্থাৎ মনৰ কথা আনক ক'ব বিচৰা এওঁলোকে দেখা যাব। খৰচ অকণমান যদিও এওঁলোকৰ বৃদ্ধি পাব, তথাপি চিন্তা কৰিব নালাগে। আপোনাৰ পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালতে কিছু আজি খৰচ হোৱা দেখা যাব। আজি এই ব্যক্তিসকলৰ অৱশ্যে দিনটোৰ শেষৰ ভাগত এওঁলোকৰ ক'ৰবালৈ ঘূৰা ফুৰাৰ যোগো দেখা পোৱা গৈছে। আপোনাৰ লগতে এই এওঁলোকৰ আজি নিজৰ কৰ্মদক্ষতাৰ বাবে, কৰ্মক্ষমতাৰ বাবে সমাজত কিছু মান সন্মান এওঁলোকে লাভ কৰিব পাৰে। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা বৰ বিশেষ আজি শুভ নহয়, কিন্তু এই ব্যক্তিসকলৰ আজি সন্মুখলৈ যি পৰিস্থিতি নাহক কিয় এওঁলোকে সমাধান কৰিব পাৰিব। এওঁলোকৰ তেনেধৰণৰ কিছু আজি প্ৰতিভা কিছু বৃদ্ধি পোৱা দেখা যাব। আজি দিনটোৰ শেষৰ ভাগত আনৰ পৰা উপদেশ প্ৰাপ্তিৰো সম্ভাৱনা দেখা পোৱা গৈছে। কোনো ব্যক্তি আপোনাক আজি উপদেশ দিব পাৰে। অৱশ্যে কোনো বন্ধুৰ সৈতে অকণমান ভুল বুজাবুজি কোনো কথাক লৈ হ'ব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। বিদ্যাৰ্থীসকলৰ বাবেও আজি বিশেষ শুভদায়কভাৱে দিনটো পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ লিখা পঢ়াত আজি মন বহিব, পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা অতিকে শুভদায়ক হ'ব। আজি অকলশৰে কিছু দিনটোৰ কিছু সময় এওঁলোক অকলশৰেও থাকিবলগীয়া অৱশ্যে হ'ব পাৰে। বাকী এওঁলোকৰ অন্য সকলো ফালৰ পৰা শুভভাৱে এই দিনটো অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 6 আৰু শুভ ৰং হ'ব মতিয়া। অৱশেষত ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক। তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।